আমি লাশ রাতিপা পাঁচটা বাজিছে এতিয়া গৈছোঁ আৰু কি পাওঁ দেখুৱাম আপোনালোকে চাব কলৈ গৈ আছোঁ কৈ আছোঁ লাহে লাহে আজি আমি ভণ্টি ঘৰ পালোহি আৰু এই আন্ধাৰে মুন্ধাৰে কৰি থৈ দিছে আন্ধা মুন্ধা কৰি থৈছে আমাৰ ভনীজয়াৰ মানে আজি বাৰ্থডে তাকে অকণমান সৰু সুৰাকে কিবা এটা পাতিছো আৰু কেক এটা বনালে মই বনাইছো কেকটো বনালে মানে এজনী ডাঙৰ ভাগিন তাই বনালে আৰু কেকটো এতিয়া আমি আহিছো আজি তাহাঁতি গৈ দিছো কেকটো কেনেকুৱা হৈছে ক'ব জনাব এয়া চাওক এনেকে সুন্দৰ সজাই দিছে আৰু এনেকে এয়া কেকটো বনালে ডাঙৰ ভাগিন এজনী তাই বনালে আৰু কেকটো কেনেকুৱা হৈছে আপোনালোকে কমেণ্ট কৰিব দেখাত ভালেই লাগিছে বাৰু খাই পেলাই আমিহে কম আৰু আপোনালোকে খাবলৈ দিছো নাপায় আপোনালোকে যদি কেকটো বেয়া দেখে তেতিয়াহ'লে কমেণ্ট নকৰিব যদি ভাল দেখে তেতিয়াহে কমেণ্ট কৰিব কেক চেক বনাই মেলি আৰু ৰেডি কিন্তু যা বাৰ্থডে তেখেত ঘৰত নাই এতিয়া অকণমান ওলাই গৈছে এতিয়া আহিব আৰু অহাৰ লগে লগে কেকটো কাটিব লাগিব এতিয়া চাই থাকিব ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব এতিয়া চাই চৌকাত ধৰা নাই আজি বাহিৰলৈকে উলিয়াই দিছে আৰু এনেকে ঠাণ্ডাদিনত জুই ধৰিলে অকণ ভাল লাগে যে এইবোৰ দেখিছে নুমাই থৈছে সেইখন কি খোলা নেকি চাউল জয়া এইবোৰ আজিকালি দেখিবলৈ নাইকিয়া হ'ল নহয় ল'ৰা ছোৱালীয়ে চিনিয়ে নাপায় এয়া এনেকে হেঁকি আছে আৰু ঠাণ্ডা পাইছে বৰ ঠাণ্ডা পৰিছেও বেছিকে অঁ এইফালে মানুহবোৰ সেয়া আহি আছে সেয়া দেখিছে সৰুজনী অহা নাই লুকাইছে মানে হেৰি হয় ভিডিঅ' কৰিলে যে মানুহবোৰ পলাইছে বুজিছেনে উদযাপন কৰিছে চকু দিছে চকু উঠাই পঠিয়াম এনেকে দিব লাগিব ন আমাৰ লুফুৱে বনাই দে
লুকুৱে বনাই আছে, এয়া মাছ বনাই আছে। আমি বাৰ্থডে বুলি আজি আৰু এয়া মাছ বনাইছো, মাংস বনাইছো। হা মোৰ বাইদেউহঁতো আহিছে এসাঁজ মিলি জুলি, আপোনালোকে চাই থওক। জুইতে বনাইছে আৰু, জুইতে ভাল লাগে, ঠাণ্ডা জুই টেষ্টটো ভালেই লাগে আৰু ঠাণ্ডাত ভালো লাগে। আমাৰ জুহালে জুহালতে বনাইছে আৰু, এই ঠাণ্ডা দিনত জুই কৰি ভালেই লাগে, ভাল লাগে। আলু কাটি থৈছে, আলু মাংসৰ মাছটো ভাজি আছে, ফ্ৰাই হৈ লওক প্ৰথমে, ৰঙাকৈ ভাজিলে মাছটো ভাল লাগে আৰু খাবলৈ, তাতে ভাজি আছে ইয়াত আৰু। জলপান ৰাখিছো।